এইফালে মোৰ ডেকোরেশন কমপ্লিট। আজি ৰাতিপুৱাৰ পৰা বৰষুণ, এতিয়া অকণমান ৰ'দটো দিয়েছে। দেখুৱাইছো অকণমান বাহিৰখন, পেণ্টছবোৰ মই কিছুমান বাহিৰত বৰষুণত দিছিলোঁ। আৰু বৰষুণ দিয়াৰ লগে লগে যে অলপো ৰৈয়ে নাথাকোঁ, একদম ইনডোৰ প্লেণ্টছবোৰ বাহিৰলৈ উলিয়াই দিওঁ আৰু ভাল লাগে, তেতিয়া ফ্ৰেছ হৈ থাকে। আৰু এইটো এটা ডাঙৰ কাম, বাহিৰলৈ উলিয়াই দিয়া আকৌ সোমোৱা, তথাপি এইখিনিও ৰাখিছোঁ বাহিৰত এনেদৰে। আৰু এইফালে পিচ লিলিজোপাও খুব ধুনীয়াকৈ ফুলিবলৈ আৰম্ভ কৰিছে। আৰু এনেদৰে অকণমান অৰ্গেনাইজ কৰিলোঁ আজি দেওবাৰৰ ৰাতিপুৱাটো। আৰু এতিয়া আহিছোঁ পাকঘৰলৈ ব্ৰেকফাষ্ট ৰেডি কৰিবলৈ। আৰু আজি বনাবলৈ লৈছোঁ এইফালে বুটৰ তৰকাৰী, আৰু লগতে বনাম লুচি। লুচি আৰু বুটৰ এই কম্বিনেশ্যনটো ভাল লাগে আৰু ইহঁতেও ভাল পায়, সেইকাৰণে মাজে মাজে মই বনাওঁ। আৰু আজি দেওবাৰৰ ব্ৰেকফাষ্টটো মই তাকে বনাবলৈ লৈছোঁ। আৰু এতিয়া আটাখিনিও মঠি লওঁ। আৰু প্ৰেছাৰটো 6-7টামান হুইচেল মাৰিবলৈ দিলোঁ, যিহেতু এই বুটটো সিজিবলৈ অকণমান টাইম লাগে, সেইকাৰণে অলপ বেছিকৈয়ে মৰাই দিছোঁ। আৰু এই চপাৰটো যে বহুত কামত আহে, ইয়াতে মই এতিয়া পিঁয়াজখিনি চপ কৰি লৈছোঁ। আৰু সোনকালে এনেদৰে বনাবলগীয়া হ'লে বহুত কামত আহে। দিলোঁ পাঁচফোৰণ, পিঁয়াজখিনি অকণমান ভাজি লৈছোঁ। ইয়াতে দিছোঁ আন্দাজ মতে হালধি গুড়ি আৰু মছলা দিছোঁ, জিৰা গুড়ি, ধনিয়া গুড়ি, ৰেড চিলি পাউডাৰ আৰু লগতে অকণমান জালুকৰ গুড়ি আৰু গৰম মছলা। গোটেইখিনি দিয়াৰ পাছতে দিলোঁ বিলাহীৰ কুট দুটা, আৰু ইয়াত বেলেঞ্চ হ'বৰ কাৰণে দিছোঁ চেনি অকণমান। আৰু মছলাখিনি ভালদৰে ভাজ খোৱাৰ লগে লগে ইয়াতে দিছোঁ এতিয়া বইল কৰি ৰখা বুটখিনি। আৰু এতিয়া ভালদৰে উতলিবলৈ দিম 6-7 মিনিটমানৰ কাৰণে। এয়া দিছোঁ দুটা কেঁচা জলকীয়া, আৰু ঢাকোনখন লগাই ভালদৰে সিজিবলৈ দিম। আৰু এইফালে মই লুচিৰ কাৰণে বেলি লৈছোঁ লগে লগে। আৰু শেষত অকণমান দি দিছোঁ কেঁচা ধনিয়া পাত। আৰু এয়া ৰেডি হৈ গ'ল তৰকাৰী। আৰু এইফালে এতিয়া বেলি লৈছোঁ লুচিখিনি। লুচি বেলি হৈ গ'ল। আৰু লুচি বনাওঁতে সদায় ফুলিলেহে লুচিখন ভাল লাগে আৰু খাবলৈও ভাল হয় তেতিয়া। আৰু এয়া ভালদৰে এতিয়া ফুলি গৈছে, আচলতে মাৰোঁতেও অকণমান ভালদৰে মাৰিব লাগে। আৰু বনাওঁতেও তেলখিনি ভালদৰে গৰম কৰি এনেদৰে হেঁচি হেঁচি দিলে ধুনীয়াকৈ ফুলি আহে। আৰু এতিয়া লৰালৰিকৈ লুচিকেইখন ভাজি লওঁ। আৰু আজি বহুত কাম আছে যিহেতু দেওবাৰ, আৰু লগতে বহুত দিনৰ মূৰত ৰ'দটো ওলাইছে আৰু বিহুৰ পিছত আজৰি পাইছোঁ আজিৰ দিনটো। আপোনালোকৰ বিহু কেনেদৰে গ'ল জনাব। আৰু এইফালে লুচি ৰেডি, এতিয়া খাবলৈ দিওঁ তাহাঁতক। ব্ৰেকফাষ্ট কৰি মেলি আজৰি হৈ এতিয়া ভাবিলোঁ শ্ব'কেছৰ ওপৰখন অকণমান ঠিক কৰোঁ। এতিয়া বস্তুবোৰ আঁতৰাই মেলি এতিয়া মোহাৰি লৈছোঁ। আৰু এই যে প্লেণ্টাৰকেইটা দেখিছে আপোনালোকে, এই গোল্ডেন প্লেণ্টাৰকেইটা মই আপোনালোকক আগৰ ভিডিঅ'ত দেখাইছিলোঁ। আৰু ইয়াতে ৰাখিছোঁ আন এটা গোল্ডেন প্লেণ্টাৰ, আৰু তাত ৰাখিছোঁ দুডাল অৰ্কিডৰ আৰ্টিফিচিয়েল ষ্টিক। তাৰপিছত এতিয়া এইটো হৈছে জাপি, অসমীয়াৰ একদম অতিকে চেনেহৰ, অতিকে মৰমৰ এয়া জাপি হৈছে। এইখিনিতে ৰাখি দিছোঁ জাপিটো। এয়া হৈছে সৰু সৰু চালনী, কুলা আৰু এইটো টুকুৰি।
এইটা রাখি দিও আর এইটো হইছে ধূপদানি এইটো এইখিনিতে সপিসটো রাখি দিছো ইয়াতে এইখিনিতে রাখিছো এই ন্যাচারাল প্ল্যান্টটো ইয়াতে রাখি দিছো আৰু ইয়াতে আমি যিকোনো প্ল্যান্টস ৰাখিব পাৰোঁ মই এতিয়া ফার্ন এটাকে ৰাখিছোঁ আৰু ফার্নেও খুব ধুনিয়া লুকছ এটা দিয়ে আৰু আনফালে ৰাখিছোঁ এটা ড্ৰেসিনা মিল্কি আৰু এইফালে এটা কাপ প্ল্যান্টা ৰাখিছোঁ কৰ্ণাৰৰ মানি প্ল্যান্ট পারফেক্ট আৰু ডেইলি এটাকে হলেও ফলমূল খোৱাৰ অভ্যাস কৰিব লাগে আৰু আমাৰো তেনেদৰে খোৱা হয় এতিয়া মধুৰিটো কাটি লৈছো আৰু ফলমূলৰ বাকলিবোৰ আপোনালোকে কি কৰে বাৰু মই কি কৰো আপোনালোকক দেখুৱাম এতিয়া আৰু ফলমূলে আমাৰ শৰীৰটো একদম হটেজ কৰি ৰখাত সহায় কৰে আৰু ইয়া লৈছো এটা কমলা বাকলিবোৰ গুচাই লৈছো আৰু এইফালে দিছো মধুৰিত কলা নিমখ আৰু সুন্দৰকে কাটি হতক দিও এতিয়া আৰু ইয়া বাকলিবোৰ মই ৰাখি থৈছোঁ এটা প্লাষ্টিকৰ এনে ধৰণৰ এটা কণ্টেইনাৰত আৰু ইয়াতে পানী দি আজি ৰাতিটো কাৰণে ৰাখি থ'ম আৰু কাইলৈ ফুলৰ গুৰিত দিম খুব ধুনীয়া লিকুইড ফাৰ্টিলাইজাৰ কমলাৰ বাকলিৰ লগতে কলৰ বাকলিও আছে খুব ধুনীয়া দুয়োটা বস্তুৱে আৰু এতিয়া ভাত বনাবলৈ লৈ এতিয়া চাউলখিনি ধু আৰু এই চাউল ধোৱা পানীখিনি এতিয়া ডাইৰেক্ট দি দিব পাৰিম ফুলৰ গুৰিত চাউল ধোৱা পানীৰ লগতে দাইল আৰু পাচলি ধোৱা পানীও আমি পেলাই নিদি এনেদৰে ফুলৰ গুৰিত দিব পাৰোঁ মাজে সময়ে হেল্ল' এভৰিৱান গুড ইভিনিং আৰু এতিয়া ওলাই মেলি ৰেডি ৰেষ্টুৰেণ্টলৈ যাওঁ 8:10 হৈছে ৰাতি আৰু আজি ৰাতি আমি দাদা বৌহঁতক গোটেই পৰিয়ালটো আমি ঘৰ ৰেষ্টুৰেণ্টতে আজি খাম ৰেষ্টুৰেণ্টতে আজি খাবলৈ আয়োজন কৰিছোঁ আৰু এইফালে এজনী জীয়াও ৰেডি আৰু আমি এতিয়া ওলাইছোঁ ৰেষ্টুৰেণ্টতে আপোনালোকক লগ পাম আৰু এয়া আমি গোটেই 4টা আহি আছোঁ আৰু দাদাহঁতো পিছে পিছে আহি আছে ৰেষ্টুৰেণ্ট পালোহি আৰু আজি ইয়াতে খোৱাব লাগিব ৰাইজক আৰু ফটো যিহেতু মেইন সেইকাৰণে এণ্ট্ৰি কৰিয়ে ফটো একপি তুলি লৈছোঁ আৰু বলক আমি এতিয়া ভিতৰলৈ যাওঁ আৰু এইফালে দাদা বৌহঁতৰ দুয়োটা ফেমিলি আহি পালেহি আৰু আগৰ ব্লগকেইটাত আপোনালোকক দেখাইছিলোঁ বিহু বুলি বৌহঁতৰ তাত জলপান খোৱা আৰু বিহু বুলি আমাৰ ঘৰত এইবাৰ আয়োজন নকৰিলোঁ যিহেতু নতুনকৈ ৰেষ্টুৰেণ্টখন খুলিছোঁ সেইকাৰণে ভাবিলোঁ তাতে আমি ৰাতিৰ সাঁজ আজি খাওঁ আৰু সেয়ে সকলোবোৰ আহিছোঁ আৰু আপোনালোকক দেখুৱাই যাম বাৰু কি কি খাওঁ আৰু এয়া কফি কাপেৰে আৰম্ভ হ'ল আমাৰ আজিৰ বিহু পাৰ্টি অলৰেডি 8:30 বাজিলে সেইকাৰণে ষ্টাৰ্টাৰত আৰু বেছি একো লোৱা নাই এয়া কাজু বৰফিৰে সৈতে কফি খাইছোঁ আৰু তাৰপিছত আহিলে এয়া মেইন কোৰ্ছ আৰু ইয়াত আছে এতিয়া শাহী পনীৰ মিক্স চব্জি চুইট পনীৰ লগতে আছে ফ্ৰাইড ৰাইচ আৰু এইফালে চিকেনৰ আইটেম ডাল ফ্ৰাই তেনেদৰে আছিলে আৰু আইটেমবোৰ টেষ্টি হৈছিলে সকলোৱে খাই ভাল পালে আহি যোৱা খাবলৈ আৰু এইফালে এওঁ আৰু মই লগ লাগি প্লেটছবোৰ লগাই দিছোঁ আৰু এইফালে টিভিও লাগি আছে খেল চলি আছে ক্ৰিকেট খেল আৰু সকলোৱে খাবলৈ বহিলোঁ আৰু এইফালে খেল চাই চাই সকলোৱে খোৱাত লাগিছে আৰু ময়ো এতিয়া বহোগৈ অকণমানকে ভিডিঅ' এটা কৰি ল'লোঁ
নতুন এটা ব্লগৰ সৈতে আজিলে বাই বাই।